মই এতিয়া দেউতাৰ লগত আছো দেউতা অঁ মই তোমাৰ দেউতাৰ কথা কৈছো মই তেওঁৰ লগতে আছো দেউতা গুৱাহাটীতে আছে নেকি আপোনাৰ লগত অঁ দেউতা গুৱাহাটীলৈ কিবা এটা কামত আহিছিল কিন্তু হঠাৎ সৰু এক্সিডেণ্ট এটা হ'ল সেইকাৰণে ডাক্তৰৰ ওচৰলৈ আনিব লগা হ'ল এক্সিডেণ্ট মোৰ কিন্তু কিবা মনটো বেয়া লাগি আছে কি কৰা যায় নহ'লেতো ৰঞ্জনলৈ এটা ফোন কৰিবি নেকি ৰবচোন বৰ্মা তাইৰ নিজৰে ইমানবিলাক চিন্তা তাৰ পাছত যদি বৰ্তা ইমান দেৰিলৈকে অহা নাই বুলি তাইক জনাওঁ তাইৰ আৰু চিন্তা নহ'বনে ৰবা তোমাক আচল মানুহজনৰ লগত চিনাকি কৰোৱা হোৱাই নাই নহয় কোন পল্লৱ তেওঁ আচলতে প্ৰথম হস্পিটেলত দেউতাক এডমিট কৰাইছিল আৰু মোকো খবৰ দিছিল মই আহি পোৱাৰ আগতে গোটেই ফৰ্মেলিটিজবোৰ তেওঁই কমপ্লিট কৰিছিল তেওঁ ইয়াতেই আছে ডক্টৰৰ লগত কথা পাতিম বুলি ওলাই গৈছে ৰবা মই তেওঁক মাতি দিছোঁ পানী এগিলাচ দিয়াচোন কি হ'ল এনেকৈ ঘামি জামি আহিছা যে এতিয়া একো নুসুধিবা পানী এগিলাচ দিয়া অঁ আজিহে মনটো ভাল লাগিছে জানা তোমাৰ যে চাকৰিটো হ'ল মই কি ভাবিছোঁ জানা পলাশ তোমাৰ প্ৰথম দৰমহাটো পালে ওচৰৰ মন্দিৰ এটালৈ ভালকৈ শৰাই এখন আগবঢ়াই দিম পিছে তোমাৰ আজি প্ৰথম দিনটো কেনেকুৱা গ'ল ষ্টাফটো ভালনে কি হ'ল তুমি একো নক'লা যে মই আজি অফিচলৈ নগ'লো নগ'লা কিন্তু কিয় আৰে তুমি এইবোৰ কি কথা কৈছা ইমান কষ্টৰ মূৰত কোম্পানী এটাই তোমাক জব অফাৰ কৰিছিলে তুমি সেই কামটোকো ইগনোৰ কৰিলা কামততো সৰু ডাঙৰ থাকিবই এদিনতে তোমাক কোম্পানী এটাৰ মেনেজাৰ পোষ্ট অফাৰ নকৰে নহয় দুদিন অন্ততঃ ধৈৰ্য ধৰিব লাগিব মই কামটো ইগনোৰ কৰা নাই সময়মতে মই অফিচ গৈয়ে পাইছিলোঁ কিন্তু অফিচ যোৱাৰ পথত মই মানুহ এজনক এক্সিডেণ্ট হোৱা দেখিলোঁ তেখেতক লৈ মই নাৰ্ছিং হোম গ'লোঁ তেখেতৰ লগতে ইফাল সিফাল কৰি থাকোঁতে অফিচৰ টাইম কেনেকৈ পাৰ হৈ গ'ল মই গমেই নাপালোঁ ভাবিছোঁ কালিলৈকে এবাৰ কালিলৈ কালিলৈকে তুমি গ'লে তেওঁলোক তোমালৈ ৰৈ থাকিব হা ইমান কষ্টৰ মূৰত কাম এটা পাইছিলে মানৱীয়তা দেখুৱাবলৈ আহিছে যিজন মানুহৰ কাৰণে আজি তুমি পুৱা চাকৰিটো এৰি দিলা সেইজন মানুহে জীয়াই থাকিলে কি তোমাক চিনি পাব নে আমাৰ সংসাৰৰ কথা ভাবিব নাজানো তেখেতৰ আশীৰ্বাদৰ মূল্য আছে তেখেতক মই তেনে অৱস্থাত এৰি থৈ আহিব নোৱাৰিলো চাবা এদিন তোমাৰ এই স্বভাৱটোৱে ডাঙৰ বিপদত পেলাব হ'ব পাৰে মই কাকো বিপদত এৰি আহিব নোৱাৰো এদিন তোমাকো এৰি অহা নাছিলো আজি তোমাৰ দেউতাকো এৰি আহিব নোৱাৰিলো দেউতা আজি এক্সিডেণ্ট হোৱা মানুহজনেই তোমাৰ দেউতা আছিল তেখেতক মই নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰাই তেখেতৰ জীৱনতকৈ মোৰ চাকৰিটো ডাঙৰ হ'ব নোৱাৰে কি হৈছে মোৰ দেউতাৰ অথনিৰ পৰা মোক মোৰ দেউতা বুলি কোৱা নাছিলা কিয় এতিয়া বুজি পালা মানৱতাৰ মূল্য কিমান তুমি তোমাৰ দেউতাৰ কাৰণে যিমান কষ্ট পাইছা আনেও সিমানেই কষ্ট পালে হয় মোক এতিয়া দেউতাৰ ওচৰলৈ লৈ বলা প্লিজ বলা মই এবাৰ দেউতাক চাব বিচাৰিছো প্লিজ তুমি ইমান চিন্তা কৰিব নালাগে দেউতা এতিয়া সম্পূৰ্ণ সুস্থ নাই নাই এইটো অৱস্থাত মই দেউতাক এবাৰ চাবই লাগিব তুমি এতিয়া তালে যাব নালাগে তাত ৰুণজুন মৃত্তিক সকলো আছে তুমি তালে গলে এতিয়া ডাঙৰ বিপদ হ'ব কোন কত আছে মই নাজানো মই এইটো অৱস্থাত দেউতাক এবাৰ চাব যাবই লাগিব এতিয়াই কোন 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 তুমি নাজাবা কোন শুনা আপুনি কলে গৈছিল ডক্টৰে আপোনাক বিচাৰি আছে পল্লৱক বিচাৰি গৈছিলোঁ পল্লৱ সি কেনিবা গ'ল বৰ ভাল মানুহ আছিলো মই আকৌ ভাবিছিলোঁ চবৰে লগত চিনাকি কৰাই দিম ঘৰলৈ যাবও পাৰে এনেকৈনো মাতবোৰ নিদিয়াকৈ যায়নে কমচে কম মোকতো মাতষাৰ দি যাব পাৰিলে হয় হ'ব পিছত তেওঁৰ লগত চিনাকি হ'ম বাৰু এতিয়া আপোনাক ডক্টৰে মাতি আছে কোন কোন শুনাচোন তাত মৃত্তিক ৰুণজুন সকলো আছে তুমি নহয় মানে কি বুলি ক'লা হস্পিটেলত কোন কোন আছে ক'লোৱে দেখোন মৃত্তিক ৰুণজুন সকলো বা পলা তুমি যদি হস্পিটেলৰ পৰা পলাই আহিলা তুমি তেতিয়াহ'লে তেওঁলোকক লগ পালা কেনেকৈ কোন কোন বা কি অদ্ভুত কানেকশ্যন ন সম্পৰ্ক ধুনীয়াকৈ মেইনটেইন কৰিছা
কি কথাবোৰ কৈ আছা তুমি? সঁচা কথা কৈছো, মৃত্তিক আৰু ৰঞ্জনক দেউতাৰ এক্সিডেণ্টৰ খবৰ তুমিয়ে ফোন কৰি দিয়া নাছিলা জানো? মৃত্তিকক দেউতাৰ ফোনৰ পৰা ময়ে ফোন কৰিছিলো। সেইটো মই কি ভুল কৰিছিলো নে তোমাৰ দেউতাক মাজ ৰাস্তাত তেনেকে পেলাই থৈ মই গুচি আহিব লাগিছিল? দেউতাৰ যি কেৱল ৰঞ্জনে নহয়, তুমিতো মোকো ফোন কৰি খবৰটো দিব পাৰিলাহেঁতেন। সেইখিনি সময়ত মই তোমাক ফোন কৰাটো প্ৰয়োজন বুলি নাভাবো। ঠিকে, কিন্তু ৰঞ্জনক ফোন কৰাৰ প্ৰয়োজন আছিল, কাৰণ ৰঞ্জনৰ লগত সু সম্পৰ্ক মেইনটেইন কৰা এটো এটা ভাল চান্স আছিল। নিচিঅৰিবা, সঁচা কথা কৈছো কাৰণে লাজ পাইছা তুমি? তাৰ মানে এতিয়াও তোমাৰ ৰঞ্জনৰ লগত এটা ভাল সম্পৰ্ক চলি আছে নহয়? সেইকাৰণে তুমি এটা ৰঞ্জনৰ সাধাৰণ ফোন নাম্বাৰ মোবাইলৰ পৰা ডিলিট কৰিব পৰা নাই? গুণগুণ, তুমি মোক এইবোৰ কি অভিযোগ দিছা? মই তেনে কাম কিয় কৰিম? নহলে গুৱাহাটীৰ নিচিনা ঠাইত দেউতাৰ এক্সিডেণ্টটো কেৱল তোমাৰ সন্মুখতে হ'লনে? গুৱাহাটীত আৰু সহায় কৰা মানুহ নাই নেকি? দেউতাক তুমিয়ে কিয় পালা? আন মানুহেওতো দেউতাক লগ পাব পাৰিলেহেঁতেন। পেচেণ্টটোৰ চেন্স আহিছে যেতিয়া চিন্তা কৰিব নালাগে, পেচেণ্টটোৱে নিজেই গম পাব একচুৱেলি তেওঁৰ কি হৈ আছে বা কেনেকুৱা হৈ আছে। আৰু এই MRI এখন কৰিব পাৰে, আজি নালাগে, কালি এখন কৰি চাওক। যদি ৰিজাল্টটো বেয়া হয় তেনেহ'লে আমি বেলেগ এটা ডিচিশ্যন ল'ম, আৰু ভাল হ'লেতো একো চিন্তাই নাই। আৰু প্ৰয়োজন হ'লে আমি দেউতাক বাহিৰলৈও লৈ যাব পাৰিম। বাহিৰলৈ লৈ যোৱাটো মই এতিয়াই ডিচিশ্যন দিব নোৱাৰোঁ, কালি MRI ৰিপৰ্টটো আহক। MRI ৰিপৰ্টটোৱে কি কয়? যদি বেয়া হয় তেতিয়া আমি চিন্তা কৰিম, আৰু যদি ভাল হয় তেনেহ'লে কালি লৈয়ে যাব পাৰিব। আজি কিন্তু ৰিলিজ নিদিওঁ, এইটো লৈ চিন্তা কৰিব নালাগে। ঠিক আছে, ঠিক আছে ছাৰ। গুণগুণ, তেতিয়া দৌৰাদৌৰিতে মাক ফোন এটা কৰি খবৰো দিয়া নহ'ল নহয়। পৰীয়ে ফোন কৰিছিল, দেউতা আমাৰ লগত থকা বুলি মই কৈছিলোঁ, কিন্তু মাক সঁচা কথাবোৰ কৈ দিয়াই ভাল হ'ব নেকি? মাক ফোন কৰি ক'লে মায়ে আকৌ টেনশ্যনত পৰে নেকি? নক'লেওতো বেয়া কথা হ'ব, কি কৰা যায় এতিয়া? তাকেইতো, কি কৰা যায় তাকে ভাবিছোঁ। হেল্ল' পৰি। অ ৰুণক, মই তোক ফোন কৰিম বুলি ভাবিয়ে আছিলোঁ। বৰ্তা বোলে বিন্দুৰ লগতে আছে? বৰ্মা ইমান ফোন কৰি আছিলে, বৰ্তাৰ ফোনটোৱে লগা নাই আকৌ, সেইকাৰণে বৰ্মা টেনশ্যনত আছে। আচলতে মই এখেত দেউতা একেলগে গুৱাহাটীতে আছোঁ, কিন্তু কিন্তু কি মানে পৰি, দেউতাক লৈ আমি হস্পিটেলত আছোঁ। কিয়? আচলতে দেউতাৰ এটা সৰু এক্সিডেণ্ট হৈছে। বৰ্তাৰ এক্সিডেণ্ট হৈছে? অঁ, তই কিন্তু কথাটো মাক নকবি। কি হোৱা বুলি ক'লি এখেতৰ? পাছত তোমাৰ লগত থকাতকে মই ঘৰ এৰি গুচি যোৱাই ভাল। অ গুচি যোৱা মোৰ চকুৰ আগৰ পৰা, তুমি এটা চৰিত্ৰহীন। কি কৰা তুমি মোক? মই থাকোঁতেনো আপুনি ইমান চিন্তা কৰিব লাগেনে? দেউতা এতিয়া শুইছে, নহ'লেতো আপোনাৰ লগত কথাই পতাই দিলোঁ হয়। হ'ব দিয়া, তুমি কৈছা যেতিয়া মই বিশ্বাস কৰিছোঁ। আৰু মই ডক্টৰৰ লগত সকলোবোৰ কথা পাতিছোঁৱেই, কাইলৈ ৰিলিজ দিবই, গতিকে আজি ৰাতিটোৰ কাৰণে আপুনি আহিব নালাগে। ঠিক আছে দিয়া। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, TBS अपाची मेट ब्लू, निहार जैस्मिन, मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। মই তোমাক আকৌ সুধিছো, কোৱা তোমাৰ আৰু ৰঞ্জনৰ মাজত এতিয়াও যোগাযোগ থকাটো সঁচা হয় নে নহয় কোৱা। প্লিজ গুণ, তুমি মোক ইমান অশান্তি নিদিবা। সঁচা কথা এটাৰ পৰা ফালৰি কিয় কাটিছা তুমি? পাৰিবা, পাৰিবা তুমি তাইৰ নাম্বাৰটো এতিয়াই ফোনৰ পৰা ডিলিট কৰিব পাৰিবা? কোৱা, কিয় নোৱাৰা? তুমি পাগল হলা নেকি? অ হয়ছো মই পাগল, আৰু মোক পাগল কৰিছা তুমি। মিছা কথা এটাত সন্দেহ কৰি তুমি মোক ইমান অশান্তি দিছা কিয়? মই যি কৈছো সেয়া সম্পূৰ্ণ সঁচা। যদি মিছা হলহেঁতেন তুমি তাৰ উত্তৰ দিব পাৰিলা, আৰু সেইকাৰণে তুমি মোৰ প্ৰশ্নৰ পৰা বাৰে বাৰে ফালৰি কাটিছা। এতিয়া
মৃত্যুহে হবলৈ বাকী আছিল। বৰমা আপুনি এনেই টেনচন লৈছে, বৰ্তাৰ একোৱে হোৱা নাই। মই কথাটো কবলৈকে নাপালো, আপুনি ভয় খালেই নহয়। সঁচা কথা কবৰি, বৰ্তাৰ হৈছে কি? একো হোৱা নাই বৰমা, সাধাৰণ এক্সিডেণ্ট এটা হৈছে। নহলে মানুহজনৰ লগত মোক কোনেও কথা পতাই দিয়া নাই কিয়? তহঁতে মোক ফাঁকি দিছ। হেল্ল' অৰুণ, মই অথনিৰ পৰা বুজাবলৈ চেষ্টা কৰি আছো, নুবুজেই নহয়। চাওঁ, তোমাক ফোনটো দেচোন, দিছো ৰ লওক। মা, কিয় ইমানকৈ চিন্তা কৰি আছা? মই কৈছোৱে দেখোন, দেউতা ঠিকেই আছে, ইমান বেছিকৈ একো হোৱা নাই, তুমি চিন্তা নকৰিবাচোন। মই সেইকাৰণেতো মানুহজনক দূৰলৈ অকলে যাবলৈ মানা কৰোঁ। মা, যেতিয়া যি হ'বলগীয়া থাকে হয়েই, হোৱাটোতো হৈ গ'ল ন, এতিয়া চিন্তা কৰি কি লাভ আছে? ৰ'বা, এখেত আছে ওচৰত, তুমি কথা পাতি লোৱা। হেল্ল' মা, মই থাকোঁতেনো আপুনি ইমান চিন্তা কৰিব লাগেনে? দেউতা এতিয়া শুইছে, নহ'লেতো আপোনাৰ লগত কথাই পতাই দিলোঁ হয়। হ'ব দিয়া, তুমি কৈছা যেতিয়া মই বিশ্বাস কৰিছোঁ। আৰু মই ডক্টৰৰ লগত সকলোবোৰ কথা পাতিছোঁ, কাইলৈ ৰিলিজ দিবই, গতিকে আজি ৰাতিটোৰ কাৰণে আপুনি আহিব নালাগে। ঠিক আছে দিয়া, কিন্তু তেওঁৰ লগত মোক অলপ কথা পতাই দিবাচোন। হ'ব মা, হেৰি পৰি দিয়কচোন ফোনটো। হেল্ল' পৰি, তুমি মাৰ অলপ যত্ন ল'বা। হ'ব বিন্দ। আচ্ছা হ'ব দিয়া, অ'কে এতিয়া ৰাখিছোঁ, পিছত ফোন কৰিম। হ'ব ৰাখিছোঁ। বিন্দুৱে কি ক'লে শুনিলে? আপুনি এনেই টেনচন লৈ আছিলে। আদে যিমানে নকওক, নিজৰ মানুহজনৰ কথা নুশুনালৈকে চিন্তা লাগি থাকিব দেচোন, তহঁতে কি বুজিবি? যিজন মানুহৰ কাৰণে আজি তুমি পুৱা চাকৰিটো এৰি দিলা, সেইজন মানুহে জীয়াই থাকিলে কি তোমাক চিনি পাব নে আমাৰ সংসাৰৰ কথা ভাবিব? তুমি এটা চৰিত্ৰহীন। তুমি অকণমান সাৱধান হৈ ৰাস্তা পাৰ হ'ব লাগে। কপালত যিটো আছে সেইটোতো হ'বই। এতিয়া অকণমান ভাল পাইছানে? পাইছো। তহঁতকনো কোনে খবৰ দিলে? আমি অফিচৰ কামতহে আহিছিলোঁ গুৱাহাটী। নতুন অফিচ এটা হ'ব নহয় ইয়াত। তোমাক যে হস্পিটেললৈ লৈ আহিছিল ল'ৰাজন, তেওঁহে এখেতলৈ ফোন কৰি খবৰটো দিলে। মাৰক খবৰ দিছনে? মাৰ লগত কথা পাতিলোঁ, বৰ টেনচনত আছে মা। তোমাৰ লগত এতিয়া এবাৰ কথা পতাই দিব লাগিব, তেতিয়াহে চাগে চিন্তাটো কমিব। তেওঁ চাগে বৰ চিন্তা কৰি আছে। দেউতা, ময়ো এইমাত্ৰ মাৰ লগত কথা পাতিলোঁ, মায়ে এতিয়াহে কথাবোৰ ভালকৈ বুজিছে। হয় নেকি? হয়। বাৰু মই এতিয়া হোটেলৰ ৰুমৰ পৰা আহোঁগৈ, তাতে বস্তু বাহানিবোৰ আছে নহয়, অলপ ফ্ৰেছ হৈ আহোঁগৈ। তুমি দেউতাৰ লগত থাকা। পাৰিম। ঠিক আছে। গুণগুণ, হাঁ, তোমাক কিবা লাগিলে মোলৈ ফোন কৰিবা। হ'ব দেউতা, আহি আছোঁ মই। যোৱা। মই তহঁতক দিগদাৰহে দিছোঁ যেন পাইছোঁ। কি যে কথাবোৰ কোৱা দেউতা, ভাগ্য ভাল যে আমিও গুৱাহাটীলৈ আহিছিলোঁ, নহ'লে যে কি হ'লহেঁতেন তোমাৰ। আৰু তুমি এনেকৈ গুৱাহাটীলৈ অকলে আহিব নোৱাৰিবা, কিবা যদি পেঞ্চনৰ কাম থাকে এখেতক ক'বা, তেওঁ গুৱাহাটীলৈ আহিয়ে থাকে, কৰি দিব নহয়। নাহোঁ দে, আৰু এইখিনি হোৱাৰ পিছত যে মায়ে মোক অকলে আহিবলৈ দিব সেইটো অসম্ভৱ। তৰবৰ বটলটো মই চাফা কৰোঁ, তুমি ৰেষ্ট লোৱা। ছাৰ, মোৰ গাত একো দুখ নাই, মই মাৰপিট কৰা নাই, আপোনালোকে মোৰ কথাটো শুনি লওক। এইবিলাকতো লাইট কেছ,
কথাতে কয় নহয় সাবধানীর মরণ নাই বুঝিছ রঞ্জুন অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত সিদ্ধাৰ্থদা ব্যস্ত হৈ আছিলা চাগে নহয় নাই নাই একো ব্যস্ত নাই কোৱাচোন না বোলো আজি দিনটো তোমালৈ মনত পৰি আছিলে তাতে শ্বুটিং এতিয়া পেকআপ হৈছেহে মই বোলো তোমালৈ ফোন এটা কৰিলোঁ ভালে কৰিলা তাতে উঠনি তুমি ক'লা যে কিবা এটা কথা আছে বুলি তেতিয়াৰ পৰা মোৰ মনটো বহা নাই গম পোৱা নাই কিবা কথা মনত পুহি ৰাখিছা মানে মোক কম কম বুলি ভাবিছা নাই নাই তেনেকুৱা একো বিশেষ কথা নাই যদি সময় পোৱা এবাৰ নিউ নিয়ম কেয়াৰ হস্পিটেললৈ যাবাচোন বৰ্তা মানে তাতে আছে কি ক'লা খুৰা হস্পিটেলত আছে অঁ পেঞ্চন অফিচলৈ যাওঁতে এক্সিডেণ্ট এটা হ'ল কি এক্সিডেণ্ট হ'ল অঁ ইমান বাৰু চিন্তা কৰিবলগীয়া একো নাই বিন্দু আৰু ৰুণজুন আছেই পাৰিলে তুমিও এপাক যাবা ঠিক আছে বাৰু মই এপাক যাম দিয়া মানে এইকেইদিন মোৰ শ্বুটিঙো চলি আছে নহয় ঠিক আছে বাৰু দিয়া এতিয়া ৰাখিছোঁ অঁ খুৰাৰ এক্সিডেণ্ট চি বেছি ডাঙৰকৈ একো হোৱা নাইতো ইমান ৰাতি ফুটফাটত গুণ্ডামি কৰি আছা এই কলিতা তাক থানালৈ বল ছাৰ ইয়াতে দুবিটেনমান দি দিওঁ লৈ বল থানাত ছাৰ মোৰ গাত একো দুখ নাই মই মারপিট কৰা নাই আপোনালোকে মোৰ কথাটো শুনি লওক ছাৰ তাক থানালৈ বল তোৰ কথা কিয় শুনিম ছাৰ ছাৰ শুনকচোন বল বল না ছাৰ বল বল কথাটো শুনি লওক তো এবাৰ ছাৰ তাকেতো হোটেললৈ যাম বুলি কৈছিল দেখোন দেৰিটো হ'ব নালাগে কিন্তু কিবা বেলেগ কাম আছে যদি মই নাজানো তেওঁৰ চাগে এইকেইদিন এই নতুন অফিচটোত ঢেৰ কিবা কিবি কাম আছিল মোৰ এই এক্সিডেণ্টটোৱে শেষ কৰি দিলে প্ৰয়োজনীয় কিবা কাম আছিল যদিও হ'ব আৰু দেউতা কিমাননো তুমি একেটা কথাকে চেপেটা কৰি থাকা কৈছোৱে দেখোন মানুহৰ জীৱনটোতকৈ এইবোৰ বস্তু ডাঙৰ নহয় আৰু তেওঁ বেয়া পাবলৈ তেওঁ তেনেকুৱা মানুহো নহয় নহয় মোৰ ভাল হৈছে ঘৰলৈকে যাব পাৰিম কালিলৈকে নহ'লে মাৰিও চাগে বৰ চিন্তা কৰি আছে ডক্টৰে ৰিলিজ দিলেহে আমি যাব পাৰিম আৰু ৰিলিজ দিলে কিবা ঘৰলৈ নগৈ ইয়াতে থাকিম নে কোন সোমাই আহ মই সিদ্ধাৰ্থ তই সেয়া মই কৈছিলোৱেই নহয় মাৰৰ চাগে চিন্তাত টোপনি নোহোৱা হৈছে সেয়া মাৰে পঠিয়ালে নহয় খুৰা তাৰমানে খবৰটো মোক পৰিয়েহে দিলে মই আকৌ কেমেৰাৰ কামৰ কাৰণে গুৱাহাটীলৈ আহিলোঁ নহয় আজিকালি ইয়াতেই থাকোঁ আপোনাৰ খবৰটো পোৱাৰ পাছৰ পৰা মনটো কিবা ভাল লাগি থকা নাছিলে হয় নেকি কিন্তু তই ইয়াত চিনি কেনেকৈ পালি আৰু তই ইয়াত থাক বুলি আমি গমো নাপাওঁ পৰিয়ে মোক ফোন কৰোঁতে তহঁতি এখন হস্পিটেলত থকা বুলি ক'লে ফোনটো কি হৈছে জানো ফোন লগা নাই দেখোন সুধি সুধি সোমালোহি আৰু বহচোন বহ এতিয়া আপুনি অলপ ভাল পাইছেনে পাইছোঁ গুৰু ভাল আছিল বুজিছো প্ৰাণে নামাৰিলে নহ'লে দেউতায়ো যে কথা কিছুমান কয় আৰু কাৰ কেতিয়া কি হয় কোনেও নাজানে খুৰা এইবিলাকতো লাইট কেছ কথাতে কয় নহয় সাৱধানীৰ মৰণ নাই বুজিছ ৰঞ্জুন পুলিচে ভুল কৰিছে নাই সেইটো মই নাজানো কিন্তু আপুনি যে ভুল কৰিছে সেইটো কিন্তু খাটাং মানে ছাৰ কেলে
আপুনিতো নিজৰ বন্ধুৰ নামটোৱে ভুলকৈ উচ্চাৰণ কৰিছে। সিয়েই মাত্ৰ ক'লে তাৰ নাম পলাশ আৰু আপুনি ক'লে পল্লৱ। ইণ্টাৰেষ্টিং। অ' ঘৈণীয়েক লগত আছেতো, মাক বাপেক কোন ক'ত আছে সেইবোৰ সকলো পাহৰিলে। মলয়া, শহুৰেকৰ ঘৰলৈ ফোন ঠিকেই কৰিছে চাগে। ৰবা, মুখত যিহকে আহে তাকেই কৈ নিদিবা। কি হৈছে, কিয় ফোন কৰা নাই, তুমি ফোন এটা কৰিতো খবৰ ল'ব পাৰা। আৰু তুমি ফোন কৰিলে তুমি সৰু হৈ নোযোৱাতো। হে ভগৱান, ই মৃত্তিকক ঘৰত কিয় মাতি আনিলে? অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।